প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পুলিং ষ্টেচনত যদি ফটোগ্ৰাফাৰ বা ভিডিঅ'গ্ৰাফী বা ৱেবকাষ্টিং ফেচিলিটি প্ৰদান কৰা হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা যাতে ইলেকশ্যন প্ৰচেছটো স্বচ্ছ আৰু নিকা হয়, তেতিয়াহ'লে এজ এ পলিং অফিচাৰ বা এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি কি দায়িত্ব থাকিব, কি কি প্ৰক্ৰিয়া এই ভিডিঅ'গ্ৰাফী, ফটোগ্ৰাফী বা ৱেব অফ কাষ্টিঙে চালি জাৰি চাব আৰু আপুনি তাত কি কণ্ট্ৰিবিউশ্যন কৰিব পাৰিব, এই সমগ্ৰ কথা আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম। মই ইয়াত ব্যৱহৃত সকলো তথ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকৰ পৰা লৈছোঁ আৰু আপোনালোকেও সেই হেণ্ডবুকখন এবাৰ হ'লেও পঢ়ি চাব। 2.16 বুলি এটা পইণ্ট দিয়া আছে, গতিকে সেই পইণ্টত লিখা আছে যে ফেচিলিটিজ টু প্ৰেছ ৰিপ্ৰেজেণ্টেটিভছ এণ্ড ফটোগ্ৰাফাৰ্ছ এণ্ড ভিডিঅ'গ্ৰাফী এট দ্য পলিং ষ্টেচন। আপোনাৰ পলিং ষ্টেচনত হয়তো সাংবাদিক আহিব পাৰে, ফটোগ্ৰাফাৰ আহিব পাৰে, ভিডিঅ'গ্ৰাফী হ'ব পাৰে বা ৱেব অফ কাষ্টিং হ'ব পাৰে। ৱেবকাষ্টিং তেতিয়া আপুনি কি কৰিব আৰু কিয় কৰা হয় তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। নম্বৰ 1ত কৈছে দ্য কমিশ্যন হেজ ইছ্যুড ইনষ্ট্ৰাকশ্যনছ ফৰ ভিডিঅ'গ্ৰাফী/ফটোগ্ৰাফী অফ ক্ৰিটিকেল ইভেণ্টছ অফ দ্য ইলেকশ্যন প্ৰচেছ এণ্ড এট ক্ৰিটিকেল এণ্ড ভালনাৰেবল পলিং ষ্টেচন। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ভিডিঅ'গ্ৰাফী বা ফটোগ্ৰাফী কৰিবলৈ দিহা পৰামৰ্শ আগবঢ়াইছে যদি কোনো এক পলিং ষ্টেচন খুব ক্ৰিটিকেল বা য'ত হিংসাত্মক গতিবিধি হোৱাৰ বা তাত অশান্তি হোৱাৰ চান্সটো বেছি, সেইবাবে ইলেকশ্যন কমিশ্যনে ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফী ফেচিলিটিজটো আগবঢ়াইছে যাতে স্বচ্ছ আৰু নিকা ভোটিং প্ৰচেছ হয়। ইন ডেফাৰেঞ্চ টু দ্য ছাজেশ্যন অফ দ্য অনাৰেবল সুপ্ৰিম কোৰ্ট, দ্য কমিশ্যন হেজ নাও ইনষ্ট্ৰাক্টেড ডেট videography/photography of the poll proceedings may be carried out inside the polling station, also in consultation with the observer. Election Commission of India Honorable Supreme Courtৰ আদেশ অনুসৰি এই কামটো আগবঢ়াইছে যাতে ফটোগ্ৰাফী আৰু ভিডিঅ'গ্ৰাফী ভালকৈ এটা পলিং ষ্টেচনত লগাব পাৰি অবজাৰ্ভাৰৰ সহায় লৈ। However, proper care shall be taken to ensure that while doing the videography, the same does not violate the secrecy of vote. That is, it should be ensured that a voter recording vote should not be videographed or photographed. কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াটোত যাতে মানুহৰ যিটো চিক্ৰেচি অফ ভোটিং, এজন ভোটাৰ বা ইলেক্টৰে কাক ভোট দিছে, সেই প্ৰচেছটো যাতে কেমেৰাত বা ফটোগ্ৰাফীত যাতে সেইটো আবদ্ধ নহয়, সেইটো চোৱাৰো কিন্তু বহুত দৰকাৰ আছে। No photography/videography shall however be allowed by the media persons or by any other unauthorized persons inside the polling station to maintain general order and secrecy of vote. কোনো কাৰণতেই ফটোগ্ৰাফী, ভিডিঅ'গ্ৰাফী বা অন্যান্য আনঅথৰাইজ পাৰ্চন, মিডিয়া পাৰ্চন তেওঁলোকক কিন্তু তেওঁলোকৰ যিটো ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী যদি তেওঁলোকৰ নিউজৰ কাৰণে কৰিব বিচাৰিছে সেইটো কৰিব নোৱাৰিব। সেইটো তাৰ কাৰণে প্ৰপাৰ এটা অথৰাইজ কিবা এটা ডকুমেণ্ট তেওঁ দেখাব লাগিব, তেতিয়াহে পাৰিব। কিন্তু পাৰিলেও সেই ভোটিং যিটো চিক্ৰেচি অফ ভোটিং সেইটো কিন্তু মেইনটেইন কৰিব লাগিব। Similarly, there is no objection to any photographer taking photographs of a crowd of electors lining up outside the polling station, subject to the maintenance of peace and order. যদি কোনো এজন ফটোগ্ৰাফাৰে ফটো মাৰিব বিচাৰিছে বাহিৰত, ভিতৰত নহয় দেই, বাহিৰত বোলে বহুত 300, 400, 500 লাইন, তেওঁ যদি ফটো মাৰিব বিচাৰিছে ভোটাৰসকলৰ, তেওঁ পাৰিব। কিন্তু তাত তেওঁ এইটো কথা মেইনটেইন কৰিব লাগিব যাতে তাত শান্তি আৰু তাত থকা যিটো শৃংখলা এই বস্তুটো নষ্ট নহয়। He should not, however, in any circumstances be allowed to take photographs inside the polling station of the actual
process of a person casting his/her vote in the voting compartment আৰু কোনো কাৰণতেই পোলিং ষ্টেচনৰ ভিতৰত চলি থকা পোলিং প্ৰচেছটো কোনেও ফটো মাৰিব নোৱাৰে At the same time, nobody will be allowed to take a photograph of an elector recording his/her vote on the ballot unit of the voting machine in any circumstances. আৰু কোনো কাৰণতে ভোটিং কম্পাৰ্টমেণ্টতো মোবাইল লৈ যাবও নোৱাৰে বাহিৰৰ পৰাও মোবাইল ফটো মাৰিব নোৱাৰে অকল মোবাইল নহয় কেমেৰাৰ পৰা মানে ফটো মাৰিব নোৱাৰে কোনো কাৰণতে নোৱাৰে ভোট দিয়াটোতো নোৱাৰেই বাহিৰৰ পৰাও নোৱাৰে মাৰিবলৈ Neither the chief electoral officer nor the returning officer is empowered to authorize any person who is not an elector or who is not required to assist you taking the poll to enter a polling station. Chief elector officer এও নোৱাৰে returning officer এও কোনো কাৰণতে ইলেক্টৰৰ লগত কোনো আন এজন ব্যক্তিক কেনেকৈ ভোট দিব লাগে কাক ভোট দিব লাগে সেইটো কোনো কাৰণতে দেখুৱাই দিব নোৱাৰে আৰু তাৰ হেতু কামটো কৰিবলৈ পাৰমিশন দিব নোৱাৰে any such person including publicity officials of the state government should not be allowed inside a polling station without a letter of authority from the commission লাগিলে যিকোনো ব্যক্তি নহওক কিয় হেয়া লাগিলে ৰাজ্য চৰকাৰৰ পাব্লিচিটি অফিচিয়েলে নহওক কিয় তেওঁৰ হাতত যদি লেটাৰ অফ অথৰিটি নাই তেনে আপুনি কোনো কাৰণতেই তেওঁক পুলিং ষ্টেচনত সোমাব দিব নোৱাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই দিয়া লেটাৰ অফ অথৰিটি তেওঁ কিন্তু তাত জমা দিব লাগিব আপোনাক তেতিয়াহে তেওঁ পাৰিব যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয় তাৰপিছত আমি এতিয়া আহোঁ photography/videography Use of digital photography/videography in the polling station was initiated on the suggestion of the Honorable Supreme Court judgment dated 11/1/2005 in Civil Appeal Nong 9228 of 2003, Janak Singh versus Ramdas Rai and others. The Commission directs that photography may be carried inside the polling stations to photograph electors and cover poll proceedings. The Commission has also directed that all critical events during the entire course of the electoral shall be videographed. Supreme Courtত এটা কেছ হৈছিল Supreme Court জনক সিং ভাৰ্চেছ ৰামদাস ৰায় আৰু অন্যান্য গতিকে চিভিল আপিলত 2005 চনত হৈছিল 11/1 তাৰ মানে 11 জানুৱাৰীত তেতিয়া সুপ্ৰিম কোৰ্টে ৰায়দান দিছিল যে ফটোগ্ৰাফি কৰিব পাৰিব পুলিং ষ্টেচনৰ ভিতৰত আৰু পোল প্ৰচিডিংটো গোটেই কভাৰ কৰিব পাৰিব কিন্তু কোনো কাৰণতে সিক্ৰেসি অফ ভোটিং কিন্তু ভংগ কৰিব নোৱাৰিব The commission has also directed that all critically আৰু গোটেই ক্ৰিটিকেল ইভেন্টছবোৰক ভিডিঅ'গ্ৰাফ কৰিব লাগিব তো কি ইভেন্টছ থাকিব পাৰে যেটো ইভেন্টছ আপুনি এজ এ প্ৰিসাইডিং অফিচাৰ ভালকে চলিছে নে নাই হেতু চাব লাগিব নহলে এতিয়া কালিপুৰকি নিউজ এটা পাইছিলো য'ত দিছে যে এজন প্ৰিসাইডিং অফিচাৰে তেওঁ মানে মোবাইল ফোনটো যে পাৰ্মানেন্টলি বেন সেই বস্তুটো নকৰাৰ বাবে মক পোল কৰা টাইমত ভোটটো টিপুতে ভিডিঅ'গ্ৰাফ কৰিলে আৰু তাৰ বাবে তেওঁক মানে সাসপেন্ড কৰা হ'ল গতিকে সৰু কথা কিন্তু সেই সৰু কথাই ডাঙৰ প্ৰবলেম সৃষ্টি কৰিব পাৰে কোনো কাৰণতে মক পোল হক জি পোল হক পোলিং ষ্টেচনৰ সোমাল লগে নোৱাৰে আৰু মোবাইল ফোন ইজ বেন হেতু কথা হেতু কিন্তু আপুনিও এজ এ প্ৰেসিডেন্ট অফিচাৰ মনত থব গতিকে কি কাৰ্য ফটোগ্ৰাফি ভিডিঅ'গ্ৰাফি চাব আপুনি হেতু মনত থব নম্বৰ 1 কৈছে There shall be no compromise on secrecy of voting in this process. It is to be done only at polling station where commission has specifically directed. Photography হোক বা ভিডিওগ্ৰাফি হোক এই দুয়োটা বস্তু যেতিয়া এটা পুলিং ষ্টেচনৰ ভিতৰত কৰা যাব তেতিয়া কিন্তু কোনো কাৰণতে পুনৰ একেটা কথাকে দুহাৰিছে যে পুলিং প্ৰসেছটো যাতে নষ্ট নহয় পুলিং প্ৰসেছটো যাতে মানে সিক্ৰেসি অফ ভোটিংটো যাতে ভায়োলেট নহয়
সেইটো কিন্তু চাবই লাগিব আৰু য'তে ত'তে ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী এলাউ কৰা নহয় যদি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ক'ৰবাত দিবলৈ বিচাৰিছে তেতিয়াহে সেইটো হ'ব 2 A camera person has to capture the following in such polling stations all electors coming to cast votes not having epic other ECI approved photo identity card to be captured in the same sequence as they are entered in Form 17A. Photography/videography to be taken immediately after entry. Presiding officer has to ensure that there shall be no photography/videography in the voting compartment. পুনৰ একেটা কথাকে দোহাৰিছে প্ৰিচাইডিং অফিচাৰে কোনো কাৰণতে ফটোগ্ৰাফী বা ভিডিঅ'গ্ৰাফী ভোটিং কম্পাৰ্টমেণ্টত মানে যে মানে কৰিব পৰা নাযায় সেইটো তেওঁ মানে বাৰে বাৰে মানে সেইটো ৰাইজক বা ইলেক্টৰ বা ভোটাৰক জনাব আৰু যদি কেমেৰা পাৰ্চন থাকে তেতিয়া কেমেৰা পাৰ্চনে কি ফটো তুলিব In such polling stations, all electors coming to cast votes not having epic/other ECI approved photo identity card to be captured in the same sequences as they are entered in Form 17A. Photography/videography to be taken immediately after entry. তেতিয়া সেই পোলিং ষ্টেচনৰ ভিতৰত তেওঁ যদি কেমেৰা পাৰ্চন থাকে অথৰাইজ কেমেৰা পাৰ্চন দেই যোনে তোনে কেমেৰা মানে যি টি ব্যক্তি কেমেৰা পাৰ্চন হ'ব নোৱাৰে তেতিয়া ইলেক্টৰে যেতিয়া ভোট দিবলৈ আহিব এপিক বা অন্যান্য ডকুমেণ্ট লৈ তেতিয়া সেই বস্তুটোক অন্যান্য ফাৰ্ষ্ট পোলিং ছেকেণ্ড পোলিং থাৰ্ড পোলিঙে কেনেদৰে নিয়মমতে কৰিছেনে নাই সেই বস্তুটো লগা মানে ফটো তুলিব পাৰিব কাক ভোট দিছে কি ভোট দিছে সেইটো নোৱাৰে 3 নম্বৰ আদাৰ ক্ৰিটিকেল ইভেণ্টছ টু বি কেপচাৰ্ড ইন ফটো ভিডিঅ'ত কি তেওঁ অন্যান্য কাৰ্যটো কৰিব পাৰে মক পোলটো কৰিছে নাই সেইটো কৰিব পাৰে খালি মক পোল কাক ভোট দিছে কোনে ভোট দিছে সেইটো নোৱাৰে আৰু এইটো মই পুনৰ কৈছোঁ পুলিং এজেণ্টেও নোৱাৰে পুলিং অফিচিয়েলবোৰেও নোৱাৰে কোনেও নোৱাৰে অনলি কমিশ্যনৰ দ্বাৰা যিবোৰ অথৰাইজ পাৰ্চন থাকে তেওঁলোকে পাৰিব মক পোল আৰু চিলিংটো আৰু ভিভিপেটটো এই ভিভিপেট চিলিংটো একচুৱেল পোল আৰম্ভণিৰ আগত পজিশ্যনিং অফ ভোটিং কম্পাৰ্টমেণ্টৰ পজিশ্যনিংটো চাব দিছ শুড বি টেকেন বিফৰ কমেন্সমেণ্ট অফ পোল ফটো শ্বয়িং প্ৰেজেঞ্চ অফ পুলিং এজেণ্টসকল যে উপস্থিত আছে সেই বস্তুটো আপুনি ফটো মাৰিব পাৰিব আপুনি নহয় মানে যি অথৰাইজ পাৰ্চন হ'ব আৰু যদি এই কথাবোৰ আপুনি যদি গম নাপায় যে পুলিং তাত অথৰাইজ পাৰ্চনে যদি যি টি ফটো মাৰি আছে তেতিয়া আপুনি ক'ব পাৰে যে নহয় আপোনাক এইটো কাৰ্য দিয়া নাছিল একৰ্ডিং টু প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক Photos of electors in case of challenge/standard votes missing voters as per ASD list আৰু যদি চ্যালেঞ্জ ষ্টেণ্ডাৰ্ড ভোট মিছিং ভোট ASD লিষ্টৰ মতে আহে তেনে ইলেক্টৰৰ ফটো ল'ব পাৰিব voters waiting outside at the close of schedule hours of poll and last voter in the queue আৰু লাষ্ট ভোটাৰ যি হয় তেওঁৰ ফটো ল'ব পাৰিব আৰু কিমান ব্যক্তি ভোট শেষ হোৱাৰ টাইমত ৰৈ আছে সেইটো ল'ব পাৰিব বা ভোট আৰম্ভ হোৱাৰ আগত একচুৱেল ভোটিং visit of sector officer observer and other electoral functionaries or any important person including the candidate sector officer observer আৰু অন্যান্য ইলেক্টৰেল কাৰ্যৰ লগত জড়িত ব্যক্তিসকলক ফটো ভিডিঅ' কৰিব পাৰিব apart from recording the events like mock poll and commencement of poll the presence of CAPF/police personnel should also be recorded by clicking a photograph of the security personnel standing in front of the board of the polling station আৰু polling stationত মোতায়ন কৰা CAPF বা পুলিচ পাৰ্চনেল তেওঁলোকৰ ফটোগ্ৰাফ ল'ব পাৰিব মক পোলৰ আগত বা একচুৱেল কমেন্সমেণ্ট হোৱা আগত একচুৱেল কমেন্সমেণ্ট অফ দ্য পোল সেইটো attempts if any of intimidation of voter যদি কোনোবাই ভোটাৰক ভয় খুৱাইছে তাৰ ফটো তাৰ ভিডিঅ' attempts if any of inducement bribing of voters যদি কোনোবা ভোটাৰক ঘুষ দিছে যে আমুকক ভোট দে তামুকক ভোট দে তেতিয়া canvassing within 100 meters of polling stationৰ 100 মিটাৰ ভিতৰত যদি কোনোবাই canvassing কৰিছে তেতিয়া assured minimum facilities at the polling stationত যাতে মিনিমাম যেটো ফেসিলিটি থাকিব লাগে হেতু আছে না নাই
সেই বস্তুটো আপুনি ফটোগ্ৰাফ ভিডিঅ'গ্ৰাফ কৰিব পাৰে এনি ডিছপিউট অফ এনি নেচাৰ এট দ্য পলিং ষ্টেচনত যিকোনো ধৰণৰ ডিছপিউট হ'ব পাৰে তো তেনে ওজৰ আপত্তি তেনে যদি বিবাদ সেই বস্তুটোক কেপচাৰ কৰিব পাৰে এনি আদাৰ প্ৰচেছেছ অৰ ইভেণ্ট স্পেচিফাইজ বাই DEO/RO ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ বা ৰিটাৰ্ণিং অফিচাৰে যদি যিকোনো অন্যান্য কথা কৈছে ভোটিং প্ৰচেছৰ দ্বাৰা যিটো কেপচাৰ কৰিব লাগে সেইবোৰ আপুনি কৰিব মানে সেইটো কৰিব লাগিব তাৰপিছত at the end of the poll the photographer/videographer will sign a declaration as follows আৰু যেতিয়া ইলেকশ্যন প্ৰচেছটো সম্পূৰ্ণকৈ শেষ হৈ যাব লাষ্ট ভোটাৰে ভোট দিলে মেচিন বন্ধ কৰিলে চিলিং কৰিলে এতিয়া আৰু ৰিচিপশ্যন চেণ্টাৰতে জমা দিবলৈ গৈছে তাৰ আগত At the end of the poll, the photographer/videographer will sign a declaration as follows. তো তেওঁ এটা ডিক্লেৰেশ্যন চাইন কৰিব য'ত তেওঁ লিখিব মানে I have captured মই ফটো মাৰিছিলোঁ I have captured photographs/video of all electors who voted at the polling station নাম্বাৰটো তেওঁ ইয়াত লিখিব on ডেটটো লিখিব and total number of photographs in the camera are আৰু কিমানটা ফটো মই মাৰিলোঁ তাৰ সম্পূৰ্ণ ডিটেইলছ তেওঁ ইয়াত লিখিব লাগিব এইটো তেওঁলোকৰ কাৰ্য আৰু এই কামটো তেওঁলোকে কৰিলে নাই এইটো আপুনি চাব তাৰপিছত আহিল ইউজ অফ ৱেবকাষ্টিং এট পলিং ষ্টেচনত যদি ৱেবকাষ্টিং ব্যৱহাৰ কৰে তেতিয়া কি কৰিব আপুনি মানে আপুনি কি কথাক লৈ কি দিশক লৈ আপুনি সতৰ্ক হৈ থাকিব যাতে কোনো ধৰণৰ ডিছক্ৰিপেঞ্চি বা কোনো ধৰণৰ একো প্ৰব্লেম তাত ক্ৰিয়েট নহয় নহ'লে যদি আপুনি কৰা সম্পূৰ্ণ ইলেক্ট্ৰেল প্ৰচেছত যদি ক'ৰবাত খেলিমেলি হয় আৰু ৱেবকাষ্টিঙত যদি ধৰা পৰে তেতিয়া হয়তো বিপদজনক হ'ব পাৰে তাৰ পৰা বাচিবলৈ সকলো কথা আপুনি জনাটো খুবেই দৰকাৰ ইউজ অফ ৱেবকাষ্টিং এট পলিং ষ্টেচন In order to bring transparency and efficiency in the conduct of elections, the Commission has directed that webcasting be effectively used for poll day monitoring. The objectives of webcasting are যাতে সম্পূৰ্ণ ভোটদান প্ৰক্ৰিয়া আৰু ইলেকশ্যন প্ৰক্ৰিয়াটো নিৰ্বাচন প্ৰক্ৰিয়াটো যাতে স্বচ্ছৰ নিকা হয় আৰু ইয়াত যাতে কোনো ধৰণৰ মানে ডাউট থাকি নাযায় তাৰ বাবে ইলেকশ্যন কমিশ্যনে যিদিনাখন ইলেকশ্যন হ'ব সেইদিনাখন ইফেক্টিভলি মনিটৰিং কৰিবলৈ পোল প্ৰচেছটোক ৱেবকাষ্টিঙৰ সহায় লয় আৰু ইয়াৰ মুখ্য উদ্দেশ্যসমূহ কি তাৰ বিষয়ে জানো আহক To view the poll proceeding in real time by the Election Commission of India, the Chief Electoral Officer, the District Election Officer, the Returning Officer and the viewing team at control room. যাতে Election Commission of India আৰু Chief Electoral Officer, District Election Officer, Returning Officer যাতে সম্পূৰ্ণ polling process-টোক witness কৰিব পাৰে চাব পাৰে যাতে কোনো মানে প্ৰব্লেম হোৱা নাই তাৰ বাবে এটো কৰা হয় to effectively monitor the polling process and deter the trouble mongers and mischief makers imbibe confidence in the mind of electorates bring in transparency and impartiality in the polling process যাতে polling process-টোত কোনো ধৰণৰ প্ৰব্লেম নহয় যেনে কোনোবাই অশান্তি কৰিছে মেচিন ভাঙিবলৈ চেষ্টা কৰিছে মানুহক উছতাবলৈ চেষ্টা কৰিছে গুণ্ডাগিৰি কৰিছে সেইবোৰৰ পৰা মানে মানুহক যাতে এটা ভৰসা দিয়ে যে তেনে যদি হয় এই চিচিটিভি বুলি ক'লেও হ'ব বা এই ৱেবকাষ্টিং জৰিয়তে সকলো বস্তু তাত ৰেকৰ্ড হৈ যাব সেইটো যাতে ইলেক্টৰেট বা ইলেক্টৰেল যিবোৰ ব্যক্তি থাকিব তেওঁলোকৰ মাজত যাতে সেই ধাৰণাটো ভৰাই দিয়ে তাৰ বাবে এইটো যাতে কোনো ধৰণৰ ইম্পাৰ্চিয়েলিটি মানে পাৰ্চিয়েলিটি নহয় আৰু যাতে ট্ৰান্সপাৰেন্সি থাকে সেইটোৰ বাবে এইটো কৰা হয় During webcasting in polling stations, the camera should be placed in such a manner that it captures clear visibility of the following. আৰু যেতিয়া ৱেবকাষ্টিংটো কৰা হ'ব আপোনাৰ পোলিং ষ্টেচনত আপুনিতো সেইটো নকৰে কিন্তু আপোনাৰ এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি এইটো ছিগনেচাৰ মাৰিব লাগিব তাত আপোনাৰ চাইন থাকে তাত তেতিয়া
আপুনি মানে কি কাৰ্য তাত সেই ৱেবকাষ্টিং বা CCTVয়ে ধৰিব সেই বস্তুটো কিন্তু আপুনি মানে গম পোৱাটো দৰকাৰ। যেনে ইয়াত কৈছে ভোটাৰ্ছ ইন কিউ, লাইনত কিমান ভোটাৰ আছে সেইটো যাতে CCTVয়ে দেখা পায়। প্ৰচেছ অফ আইডেণ্টিফিকেশ্যন অফ ভোটাৰ্ছ বাই পুলিং অফিচাৰ, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, ফ'ৰ্থ পুলিং বা অন্যান্য যিমানেই পুলিং নাথাকক কিয় সেই পুলিং অফিচাৰসকলে যিটো আইডেণ্টিফিকেশ্যন প্ৰচেছ কৰে ভোটাৰ বা ইলেক্টৰজনৰ সেই প্ৰচেছটোক কেপচাৰ কৰিব। এপ্লিকেশ্যন অফ ইনডেলিবল ইংক অন ফিংগাৰ, আৰু আঙুলিত ইনডেলিবল ইংকটো লগাইছেনে নাই সেইটো চাব। ইনিচিয়েলাইজেশ্যন অফ কণ্ট্ৰল ইউনিট বাই প্ৰিচাইডিং অফিচাৰ আফটাৰ ছেটিছফেক্টৰী আইডেণ্টিফিকেশ্যন অফ ভোটাৰ, আৰু প্ৰিচাইডিং অফিচাৰে চিউত মানে যে চব ঠিক ঠাক আছে ফাৰ্ষ্ট ভোটাৰ যোৱাৰ পিছত বা মানে চব অ'কে আছেনে নাই সেই বস্তুটো তেওঁ মানে চোৱাটো সেইটো কেপচাৰ কৰিব পাৰে। Voters visit to ballot unit for casting vote wherein camera should not cover face of ballot unit so that voter secrecy is preserved under all condition। আৰু ভোটাৰজনে ভোট দিব যোৱা প্ৰচেছটো ফটো মানে ভিডিঅ'গ্ৰাফ কৰিব পাৰে, বাট তেওঁ কাক ভোট দিছে মানে সেই ভোটিং কম্পাৰ্টমেণ্ট সোমোৱাৰ লগে লগে আৰু ভিডিঅ'গ্ৰাফ কৰিব নোৱাৰে। সেইটো সেইবাবে এনেকুৱা এটা পজিশ্যনত থ'ব যাতে কাক ভোট দিছে সেইটো কোনো কাৰণতে দেখা পোৱা নাযায়। There shall be webcasting in all critical polling stations and polling stations in vulnerable areas, or at least 50% of the total polling stations including auxiliary polling stations whichever is higher। তো at least 50% polling stationত ৱেবকাষ্টিং কৰিবলৈ কৈছে বা কৰা হয়। অক্সিলাৰী পলিং ষ্টেচনতো কৰা হয়, আৰু যদি ক্ৰিটিকেল পলিং ষ্টেচনৰ সংখ্যা বাঢ়ে তেতিয়াতো আৰু কথা বেলেগ। আৰু দেয়াৰ শুড অলছ' বি এ বল্ড ডিছপ্লে অফ দ্য মেছেজ। তো ডাঙৰকৈ এটা ন'টিচ দি থ'ব য'ত কেপিটেলত লিখি থ'ব ইউ আৰ আণ্ডাৰ ৱেবকাষ্টিং ৱেব কেমেৰা /CCTV ছাৰ্ভেইলেঞ্চ এট দ্য পলিং ষ্টেচন, সেইটো যাতে মানুহে গম পায়। Further, it must be ensured that in the above framework used for webcasting advertisement of any kind are not displayed। আৰু কোনো কাৰণতেই সেই ৱেবকাষ্টিঙৰ আশে পাশে বা সেই ৱেবকাষ্টিঙৰ জৰিয়তে এডভাৰটাইজমেণ্ট যাতে মানে ইউজ কৰা নহয় সেইটো কিন্তু মনত ৰখাটো দৰকাৰ। সিমানে কথা, এইকেইটা মূল কথা। এজ এ পলিং অফিচাৰ, প্ৰিচাইডিং অফিচাৰ সকলোৱে গম পোৱা উচিত যে যদি ৱেবকাষ্টিং কৰা হয় ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী কৰা হয় তেতিয়া কি কথা গুৰুত্ব দিব লাগে। নহ'লে যদি ভাবে যে অকল প্ৰিচাইডিং অফিচাৰে দায়িত্বত, কিন্তু তেনে কথা নহয়। কাৰণ এজ এ টিম কাম কৰিব লাগিব, আৰু এটা টিমত সকলোৱে সকলো দায়িত্বৰ বিষয়ে গম পোৱাটো দৰকাৰ। অকল নিজৰটো জানি থ'লে নহয়, কাৰণ আপোনাৰ এটা প্ৰিচাইডিং অফিচাৰে যদি এটা কথা গম নাপায় থাৰ্ড পুলিঙে সেইটো গম পায়, তো তেনেকুৱাকৈ বহুত ডাঙৰ ভুলৰ পৰা বাচি যাব পাৰে। অকল প্ৰিচাইডিং অফিচাৰহে জানে, থাৰ্ডে নাজানে, ছেকেণ্ড জানে, ফাৰ্ষ্টে নাজানে, তেওঁ ভুল কৰিলে চব ভুল হৈ যাব পাৰে। সেইবাবে আৰু সকলোৱে জনাটো দৰকাৰ। ধন্যবাদ।